হেল্ল' এভৰিওৱান, লাজনীয়া থিয়েটাৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ APJ আব্দুল কালামৰ বিষয়ে। বলক তেন্তে দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ো। ভাৰতক বিশ্বৰ বুকুত শীৰ্ষত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত ডক্টৰ APJ আব্দুল কালামৰ অৱদান আছিল অতুলনীয়। আব্দুল কালাম ৰূপে সকলোৰে মাজত জনপ্ৰিয় হ'লেও তেওঁৰ প্ৰকৃত নাম আছিল আবুল ফকীৰ জয়নুল আব্দুল আব্দুল কালাম। এজন বিশ্ব প্ৰসিদ্ধ বিজ্ঞানী হোৱাৰ লগতে আৰু বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ ভাৰতৰ 11তম ৰাষ্ট্ৰপতি আছিল ডক্টৰ APJ আব্দুল কালাম। মিছাইল মেন নামেৰেও জনতাৰ মাজত পৰিচিত আছিল আব্দুল কালাম। এক বৰ্ণাঢ্য জীৱনৰ গৰাকী হ'লেও আব্দুল কালামে বহু সমস্যাৰ মাজত শৈশৱ অতিবাহিত কৰিছিল। শৈশৱত আৰ্থিকভাৱে বহু সমস্যাৰ মুখামুখি হৈছিল কালাম। কালামৰ পিতৃ জয়নুল আব্দিন আছিল নাৱৰ ব্যৱসায়ী। অন্যহাতে তেওঁৰ পিতৃ নাছিল কোনো আনুষ্ঠানিক শিক্ষা। আৰ্থিক সমস্যাৰ বাবে কালামে কম বয়সৰ পৰাই পিতৃক আৰ্থিক সকাহ দিবলৈ বিভিন্ন ধৰণৰ কাম কৰিবলৈ চেষ্টা কৰিছিল। কালামে সেই সময়ত বাতৰি কাকত বিক্ৰী কৰাৰ কাম হাতত লৈছিল। যদিও আৰ্থিক সমস্যা আছিল, তথাপিও কালামৰ পৰিয়ালৰ মাজত সাধুতা, সৰলতা, মানৱতা, সকলো ধৰ্মৰ লোককে সমভাৱেৰে চোৱা আদি দিশসমূহত গুৰুত্ব আৰোপ কৰা হৈছিল। নৈতিক শিক্ষাৰে পৰিপুষ্ট কৰি জয়নুল আব্দিন আৰু আছি আম্মাই 5জন ল'ৰা ছোৱালীক ডাঙৰ দীঘল কৰিছিল। শৈশৱৰ পৰাই পঢ়া শুনাৰ প্ৰতি আগ্ৰহী আছিল APJ আব্দুল কালাম। তেওঁ ৰামেশ্বৰম প্ৰাথমিক বিদ্যালয়ত প্ৰাথমিক শিক্ষা গ্ৰহণ কৰাৰ পিছত ৰামনাথপুৰত মাধ্যমিক শিক্ষা গ্ৰহণ কৰিছিল। ইয়াৰ পৰৱৰ্তী সময়ত 1954 চনত পদাৰ্থ বিজ্ঞানত সন্মানসহ স্নাতক ডিগ্ৰী লাভ কৰিছিল তিৰুৱন্নাপল্লীৰ ছেইণ্ট জোচেফ কলেজৰ পৰা। তাৰপিছত এৰস্পেচ ইঞ্জিনিয়াৰিঙত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল মাদ্ৰাজ ইনষ্টিটিউট অফ টেকন'লজিৰ পৰা। গুৰুত্বপূৰ্ণ কথা যে মাদ্ৰাজ ইনষ্টিটিউট অফ টেকন'লজিত নামভৰ্তি কৰিবলৈ সেই সময়ত আব্দুল কালামৰ পইচাৰ নাটনি হৈছিল, যাৰ বাবে জোহৰা নামৰ ভনীয়েকজনীয়ে নিজৰ হাতৰ কাণৰ সোণৰ গহনা কেইপদমান বন্ধকত থৈ নাটনি হোৱাৰ টকাকেইটাই যোগাৰ কৰিছিল। আনুষ্ঠানিক শিক্ষা শেষ কৰাৰ পিছত আব্দুল কালামে প্ৰথম কৰ্মজীৱন আৰম্ভ কৰিছিল 250 টকাকৈ দৰমহাৰে দিল্লীৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ জ্যেষ্ঠ বিজ্ঞানীৰ সহায়ক ৰূপে কাম কৰি। ইয়াৰ পৰৱৰ্তী সময়ত কালামে বেংগালুৰু DRDOৰ এৰোনটিকেল ডেভেলপমেণ্ট এষ্টাব্লিছমেণ্টত মুখ্য বিজ্ঞানী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। মুখ্য বিজ্ঞানী হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়ত APJ আব্দুল কালাম সম্পূৰ্ণ দেশীয় প্ৰযুক্তিৰ দ্বাৰা এখন হোভাৰ ক্ৰাফ্ট নিৰ্মাণ কৰিছিল আৰু এই হোভাৰ ক্ৰাফ্টখনৰ নাম দিয়া হৈছিল নান্দী। 1969 চনত আব্দুল কালামে ইছৰোত যোগদান কৰে। ইছৰোত যোগদান কৰাৰ পৰৱৰ্তী সময়ত দেশীয় প্ৰযুক্তিৰে নিৰ্মাণ হ'ব লগা ৰকেট ছেটেলাইট লঞ্চ ভেহিকল 3 SLV-3ৰ প্ৰকল্প নিৰ্দেশক হিচাপে নিযুক্তি লাভ কৰিছিল। গুৰুত্বপূৰ্ণ কথা যে ভাৰতীয় কৃত্ৰিম উপগ্ৰহ ৰোহিণীৰ কক্ষপথত সংস্থাপিত কৰিছিল ছেটেলাইট লঞ্চ ভেহিকল 3 ৰকেটে। 1970 চনত APJ আব্দুল কালামে ছেটেলাইট লঞ্চ ভেহিকল ৰকেট প্ৰযুক্তিৰ দ্বাৰা বেলিষ্টিক মিছাইল নিৰ্মাণৰ দুটা প্ৰজেক্ট লাভ কৰিছিল। এই প্ৰজেক্ট দুটাৰ নাম আছিল প্ৰজেক্ট ডেভিল এণ্ড প্ৰজেক্ট ভেলিয়েণ্ট। ভাৰতৰ প্ৰথম পাৰমাণৱিক পৰীক্ষা চিমিনিং বুদ্ধৰো এজন প্ৰতিনিধি আছিল APJ আব্দুল কালাম। 1982 চনত কালামে ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট লেবৰেটৰী DRDL নিযুক্তি লাভ কৰিছিল আৰু ইয়াতে কালামে আৰম্ভ কৰিলে ইণ্টিগ্ৰেটেড গাইডেড মিছাইল ডেভেলপমেণ্ট প্ৰজেক্ট।